আসসালামু আলাইকুম, নমস্কার। মই শাহিদ, আপুনি চাই আছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম দক্ষিণ গুৱাহাটী বি এড কলেজত 2023-24 বৰ্ষৰ বি এড এডমিশ্যনৰ বিষয়ে। যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বি এডৰ এণ্ট্ৰেঞ্চ এক্সাম দিছিল তেওঁলোকে এইখন কলেজত বি এড এডমিশ্যন ল'বলৈ এলিজিবল, আৰু বি এড এণ্ট্ৰেঞ্চ এক্সাম দিয়াসকলে নিশ্চয় প্ৰভিজনেল মেৰিট লিষ্ট পাইছে। আৰু সেইসকল ষ্টুডেণ্টে দক্ষিণ গুৱাহাটী বি এড কলেজৰ ফালৰ পৰা ফৰ্মসমূহ ল'ব পাৰিব আৰু কেনেকৈ কি কৰিব লাগিব, কেতিয়া লাষ্ট ডেট, কেতিয়া ফৰ্ম দিব, ফিজ কিমান, এই গোটেই ইনফৰ্মেশ্যনবিলাক আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব, আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া আহক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই আপোনালোকক দক্ষিণ গুৱাহাটী বি এড কলেজৰ 2023-24 বৰ্ষৰ বি এড এডমিশ্যনৰ ন'টিচটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকক সেইখন দেখুৱাই লোৱাৰ পিছত আপোনালোকৰ সৈতে আলোচনা কৰিম যে ইয়াৰ ফিজ কিমান হ'ব। এয়া হ'ল দক্ষিণ গুৱাহাটী বি এড কলেজৰ বি এড এডমিশ্যনৰ ন'টিচ। ইয়াতে লিখিছে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফৰ বি এড ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন 2023-24 আৰ এভেইলেবল ইন আৱাৰ কলেজ ৱেবছাইট। কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু ডাউনলোড দ্য এপ্লিকেশ্যন ফৰ্ম এণ্ড ছাবমিট দ্য ফৰ্ম অফলাইন ইন কলেজ অফিচ কাউণ্টাৰ। লাষ্ট ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন ফৰ্ম অন অৰ বিফ'ৰ 2nd September 2023 ৱেবছাইট www.dgbed.in, অফিচ টাইম 11 AM to 3 PM। অৰ্থাৎ দক্ষিণ গুৱাহাটী বি এড কলেজত যিসকলে বি এড এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকে ইতিমধ্যে ফৰ্মসমূহ কালেক্ট কৰিব পাৰে। আপোনালোকে এই ফৰ্মটো অনলাইনত পাই যাব, গতিকে অনলাইনৰ পৰা ফৰ্মটো ডাউনলোড কৰিব লাগিব আৰু ডাউনলোড কৰাৰ পিছত সেয়া অফলাইনত গৈ কলেজ কাউণ্টাৰত জমা দিব লাগিব। আৰু কলেজ কাউণ্টাৰত অফলাইন ফৰ্ম জমা দিয়াৰ লাষ্ট ডেট হ'ল 2nd September, আৰু ৱেবছাইটটো দিয়া হৈছে www.dgbed.in, আৰু কেতিয়া আপোনালোকে ফৰ্ম ছাবমিট কৰিব পাৰিব সেয়াও দিয়া হৈছে 11 AM to 3 PM। অৰ্থাৎ এনে বন্ধৰ দিনৰ বাহিৰে 11 বজাৰ পৰা 3 বজালৈকে আপোনালোকে অফিচত গৈ, কলেজৰ অফিচত গৈ আপোনালোকে ফৰ্মসমূহ জমা কৰিব পাৰিব। আৰু ফৰ্ম জমা কৰাৰ লাষ্ট ডেট হ'ল 2nd September, অৰ্থাৎ অহা 2 ছেপ্টেম্বৰলৈকে আপোনালোকে দক্ষিণ গুৱাহাটী বি এড কলেজৰ ফৰ্ম ফিল আপ কৰি আপোনালোকে আপ টু 2nd September আপোনালোকে ছাবমিট কৰি থৈ আহিব পাৰিব। গতিকে এইখিনি ইনফৰ্মেশ্যন এইটো ন'টিচত দিয়া হৈছিলে। এতিয়া মই আপোনালোকৰ সৈতে আলোচনা কৰিম যে দক্ষিণ গুৱাহাটী বি এড কলেজত বি এড এডমিশ্যনৰ ফিজ কিমান, সেয়া আপোনালোকক জনাই আছোঁ। তাৰ কাৰণে আপোনালোকে ৱেবছাইটত আহিলে আপোনালোকে ইয়াতে পাই যাব এডমিশ্যন ফিজ। এডমিশ্যন ফিজ হ'ল ফাৰ্ষ্ট ইয়াৰৰ 70,000 এণ্ড ছেকেণ্ড ইয়াৰ 55,000। অৰ্থাৎ 2 বছৰ মিলি আপোনালোকে 1,25,000 টকা হ'লে আপোনালোকে বি এড এডমিশ্যন কমপ্লিট কৰিব পাৰিব, অৰ্থাৎ বি এড আপোনাৰ পঢ়া কমপ্লিট হ'ব। গতিকে এইখিনি ইনফৰ্মেশ্যন আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। জয় অসম, জয় হিন্দ। সাগৰতে কিমান পানী, কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা, কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী, কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা, কোনোবাই লিখিছেনে, লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি, হৃদয়তে থকা মৰম কোনোবাই জানি দেখেনে,
জিৰি বয় নদীৰে বুকুলে প্ৰেমৰ নদী উঠে ভাহি যেন ভেটা ভাঙো ভাঙো কৰে জান জুৰি জিৰি জিৰি বয় নদীৰ বুকুলে প্ৰেমৰ নদী উঠে ভাহি ভেটা ভাঙো ভাঙো কৰে হিয়াতে মৰম উঠে উঠলি অ চিন্তা মনি পোৱালি মৰমেৰে খাবতি মৰমেৰে খাবতি